ডিমাপুৰত উদ্ধাৰ হল মহানগৰৰ সমীপৰ ক্ষেত্ৰৰ বাহন 1 অক্টোবৰৰ নিশা চুৰি হৈছিল ক্ষেত্ৰৰ গুণজিৎ দাসৰ স্কৰপিঅখন বাহনখন ডিমাপুৰ অভিমুখে লৈ যোৱা বুলি গৰাকীয়ে পাইছিল তথ্য ৰহা টুলগেটৰ পৰা গুণজিৎ দাসৰ মোবাইললৈ আহিছিল মেছেজ তথ্য লাভ কৰাৰ পাছতে তৎপৰ হৈ পৰে ক্ষেত্ৰৰ থানাৰ আৰক্ষী 14 অক্টোবৰত নগাঁও কঠিয়াতলিৰ পৰা এজনক আটক কৰা হয় 14 অক্টোবৰত ধেমাজিৰ চিলাপথাৰৰ পৰা আন এজনকো আটক কৰা হয় থ্ৰিত দুয়োকে লগত লৈ অভিযান চলাই ক্ষেত্ৰী থানাৰ আৰক্ষীয়ে 22 দিনৰ অন্তত ডিমাপুৰৰ জালুকীপৰাৰ পৰা উদ্ধাৰ কৰা হৈছে স্কৰপিঅ' বাহনখন অভিযানত ক্ষেত্ৰী আৰক্ষীক সহযোগ কৰে নাগালেণ্ড আৰক্ষীয়েও এই মাহৰ দুই তাৰিখে এখন স্কৰপিঅ' চুৰি হৈছিলে আৰু এই সংক্ৰান্তত আমি বিভিন্ন ইনভেষ্টিগেশ্যনত কৰি পেলাই দুজন কয়েক্ট কৰিছিলোঁ আৰু সিহঁতে মানে কি সিহঁতৰ লগত আৰু আছে তিনি চাৰিজন আছে আৰু সিহঁতে ডিমাপুৰ চেল কৰে সিহঁতে আৰু সেই তেওঁলোকক সোধপোছ কৰি পেলাই গম পালোঁ ডিমাপুৰ চেল কৰিছে আৰু গাড়ীটো যোৱাকালি আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ এইটো আমাৰ দুই তাৰিখৰ পৰা লাগি আছোঁ দুই পৰা লাগি আমি যোৱাকালি সক্ষম আছে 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 তেওঁলোকে মানে হাইৱেত ঘূৰি থাকে ইয়াতে হাই গাড়ী লৈ পেলাই সিহঁতে ঘূৰি থাকে আৰু য'ত সুবিধা পায় আৰু য'ত গাড়ী ৰৈ থকা সুবিধা পায় আৰু মানুহৰ ঘৰত যদি ৰৈ থাকে গাড়ী ৰৈ থকা পায় সিহঁতে উঠাই লৈ যায় মোৰতো গাড়ীখন চুৰ হৈছিলে 2 অক্টোবৰত তাৰপিছত মই খেতি থানা এজাহাৰ দিলোঁ ছাৰৰ অশেষ চেষ্টাত গোটেই ক্ষেত্ৰী পুলিচ ষ্টেচনৰ গোটেই টীমটোৱে বহুত যত কৰি গাড়ীখন কালি উদ্ধাৰ কৰিলে ডিমাপুৰৰ পৰা 2 তাৰিখে চুৰ হৈছিলে মোৰ ঘৰৰ পৰাই লৈ গৈছিলে ঘৰৰ পৰা লৈ যোৱাৰ পিছত মই ৰাতিপুৱা এজাহাৰ দিলোঁ আহি এজাহাৰ দিয়াৰ পিছত ছাৰে সেইদিনাৰ পৰাই গোটেই কেছটো ইনভেষ্টিগেশ্যন কৰিছে ডিমাপুৰত উদ্ধাৰ হল মহানগৰীৰ সমীপৰ ক্ষেত্ৰীৰ বাহন 1 অক্টোবৰৰ নিশা চুৰি হৈছিল ক্ষেত্ৰীৰ গুণজিৎ দাসৰ স্কৰপিঅখন বাহনখন ডিমাপুৰ অভিমুখে লৈ যোৱা বুলি গৰাকীয়ে পাইছিল তথ্য ৰহা টুলগেটৰ পৰা গুণজিৎ দাসৰ মোবাইললৈ আহিছিল মেছেজ তথ্য লাভ কৰাৰ পাছতে তৎপৰ হৈ পৰে ক্ষেত্ৰী থানাৰ আৰক্ষী 14 অক্টোবৰত নগাঁও কঠিয়াতলিৰ পৰা এজনক আটক কৰা হয় 14 অক্টোবৰত ধেমাজিৰ চিলাপথাৰৰ পৰা আন এজনকো আটক কৰা হয় থ্ৰিত দুয়োকে লগত লৈ অভিযান চলাই ক্ষেত্ৰী থানাৰ আৰক্ষীয়ে 22 দিনৰ অন্তত ডিমাপুৰৰ জালুকীপৰাৰ পৰা উদ্ধাৰ কৰা হৈছে স্কৰপিঅ' বাহনখন অভিযানত ক্ষেত্ৰী আৰক্ষীক সহযোগ কৰে নাগালেণ্ড আৰক্ষীয়েও 2 তাৰিখে এই মাহৰ 2 তাৰিখে এখন স্কৰপিঅ' চুৰি হৈছিলে আৰু এই সংক্ৰান্তত আমি বিভিন্ন ইনভেষ্টিগেশ্যনত কৰি পেলাই দুজন কয়েক্ট কৰিছিলোঁ আৰু সিহঁতে মানে কি সিহঁতৰ লগত আৰু আছে তিনি চাৰিজন আছে আৰু সিহঁতে ডিমাপুৰ চেল কৰে সিহঁতে আৰু সেই তেওঁলোকক সোধপোছ কৰি পেলাই গম পালোঁ ডিমাপুৰ চেল কৰিছে আৰু গাড়ীটো যোৱাকালি আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ এইটো আমাৰ 2 তাৰিখৰ পৰা লাগি আছোঁ দুই পৰা লাগি আমি যোৱাকালি সক্ষম আছে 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 তেওঁলোকে মানে হাইৱেত ঘূৰি থাকে ইয়াতে হাই গাড়ী লৈ পেলাই সিহঁতে ঘূৰি থাকে আৰু য'ত সুবিধা পায় আৰু য'ত গাড়ী ৰৈ থকা সুবিধা পায় আৰু মানুহৰ ঘৰত যদি ৰৈ থাকে গাড়ী ৰৈ থকা পায় সিহঁতে উঠাই লৈ যায় মোৰতো গাড়ীখন চুৰ হৈছিলে 2 অক্টোবৰত তাৰপিছত মই খেতি থানা এজাহাৰ দিলোঁ ছাৰৰ অশেষ চেষ্টাত গোটেই ক্ষেত্ৰী পুলিচ ষ্টেচনৰ গোটেই টীমটোৱে বহুত যত কৰি গাড়ীখন কালি উদ্ধাৰ কৰিলে ডিমাপুৰৰ পৰা 2 তাৰিখে চুৰ হৈছিলে মোৰ ঘৰৰ পৰাই লৈ গৈছিলে ঘৰৰ পৰা লৈ যোৱাৰ পিছত মই ৰাতিপুৱা এজাহাৰ দিলোঁ আহি এজাহাৰ দিয়াৰ পিছত ছাৰে সেইদিনাৰ পৰাই গোটেই কেছটো ইনভেষ্টিগেশ্যন কৰিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত